মূল কাহিনীটোলৈ অপেক্ষা কৰক। ছোৱালীজনী ভাল লাগিলে কৈ দিওঁ, তোমাক ভাল লাগিছে। এয়া অনুৰাগ, যত কলি থাকি ভাল। এয়া দীপা, অনুৰাগৰ ভাল বান্ধৱী। আজি মনত পৰিল যে নাই, এনেই কল কৰিছিলো। ক'ত আছা? ঘৰত অলপ বিজি আছিলো। শুনা, কথা এটা কওঁ। কোৱা। তোমাক লগ কৰিব লাগিছিল। আবেলি লগ কৰোঁ, 5 বজাত। অ'কে, মই ৰৈ থাকিম। অ'কে, বাই। মাথো অপেক্ষা কৰ, প্ৰেমত জয় কোন হব। সৰি, বহুত সময় হ'ল নেকি? নাই, অলপ সময়। এতিয়া পিছে কি খাবা? কফি। অ'কে, দাদা দুটা কফি দিবচোন। মিঠা মিঠা কথাৰে লাহে লাহে আহি মোৰ আপোন হলি, আপোনাৰ কাৰণত আছ যে উমলি, তই নহলে আজি একো এই ভাল নালাগে মোৰ। মিঠা মিঠা কথাৰে মন ভুলালি, লাহে লাহে আহি মোৰ আপোন হলি। হবই দেখুৱা আঁতৰি আঁতৰি থাকিব নোৱাৰা, লৈ যা কাষলে তোৰ, তোৰ হল সকলো মোৰ। একেলগে থাকিম, একেলগে হাঁহিম। লগ কৰা কাৰণটো কোৱা। নাই থাকক, ভয় লাগিব ধৰিছে। ভয় কৰিবলগীয়া কি আছে? মই বাঘ নহয় যে তোমাক খাই পেলাম। কোৱা, বলা অলপ বাহিৰলৈ যাওঁ। বলা, বহুত ভাল পাওঁ তোমাক। কি, মই তোমাৰ পৰা এইটো বিচৰা নাছিলো। মই তোমাক এজন ভাল ফ্ৰেণ্ড বুলি ভাবিছিলো। বহুত ভাল পাওঁ তোমাক, নিজতকৈও বেছি। চৰি। কিয় চৰি? মই অলৰেডি ৰিলেশ্যনশ্বিপত আছো, তুমি জানানে? মোক চোন কেতিয়াও কোৱা নাছিলা। এনেই কোৱা নাছিলো। চৰি, মই গম পোৱা নাছিলো। ইটছ অ'কে, আই এম চৰি, তোমাক দুখ দিয়া নাই। হ'ব দিয়া। এটা কথা কওঁ, তুমি মোতকৈ ধুনীয়া ছোৱালী পাবা। মোক তোমাতকৈ ধুনীয়া ছোৱালী নালাগে, মোক কেৱল তোমাক লাগে। তুমি কিয় নুবুজা? মই তোমাৰ হ'ব নোৱাৰো। কথাটো কোৱা। কাৰণ মই বেলেগক ভাল পাওঁ। আৰু মই তোমাক। তুমি পাগল হৈছা, বাই, মই এতিয়া যাওঁ। কে, অ'কে অ'কে, বাই, আই লাভ ইউ। তুমি সঁচাকৈ পাগল হৈছা, চৰি, মই তোমাৰ হ'ব নোৱাৰোঁ।